নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ বাবু আছাম ইউটিউব চেনেলটোলৈ বন্ধুসকল এটা ইম্পৰ্টেণ্ট ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিছোঁ ভিডিঅ'টো কিয় ইম্পৰ্টেণ্ট আপোনালোকে হয়তো গম পাইছে ফ'ৰ টুৱেণ্টি ওৱান পোষ্ট ওলোৱাৰ পিছত অইল ইণ্ডিয়া লিমিটেডত আজিলৈকে আই টি আই অকল ব্ৰইলাৰ এটেণ্ডেঞ্চৰ পোষ্ট ওলাইছিলে যি টু ছিক্সটি টু ডা ওলাইছিলে তাত ওলাইছিলে বাকী ডিজেল মেকানিক হওক ফিটাৰ পোষ্ট হওক ৱেল্ডাৰ হওক ইনষ্ট্ৰুমেণ্ট হওক এনেধৰণৰ বহুতো আই টি আই ট্ৰেডৰ পোষ্ট এতিয়ালৈকে বৰ্তমান অহা নাই এইটো ন'টিফিকেশ্যন মই আপোনালোকক দেখাইছোঁতো দুহেজাৰ তেইছৰ চৌবিছ পাৰ হৈ গ'ল এতিয়া পঁচিছ শেষ হ'বলৈ হ'ল এতিয়ালৈকে দুবছৰ কোনো পথ ওলোৱা নাই গতিকে কেতিয়া পথ আহিব পাৰে আই টি আই পোষ্ট কেতিয়া আহিব আৰু অহাৰ সম্ভাৱনা কিমান আছে সকলোখিনি ভিডিঅ'টো জানিব পাৰিব আপোনালোকে আৰু যিসকল আই টি আই কৰি ৰাখিছে তেওঁলোকে যদি ভিডিঅ'টো চালে লাভ হয় বুলি ভাবে তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাওক বহুত কথা আপোনালোকে গম পাব সেইটো মই কৈছোঁ মোৰ ফালৰ পৰা আৰু বৰ্তমান আপোনালোকৰ এইট ফ'ৰ টুৱেণ্টি ওৱান এটা পোষ্টৰ জইনিং হ'ল নহ'ল সেইখিনি কথা মই আপোনালোকক জনাই দিম গতিকে তাৰ ওপৰত ভিত্তি কৰি আজি ভিডিঅ'টো আপোনালোকৰ বাবে আগবঢ়াইছোঁ গতিকে ভিডিঅ'টো লৈ যোনসকলে আহিছে চাবলৈ তেওঁলোকৰ বাবে এটা অনুৰোধ চেনেলটো যদি ছাবস্ক্ৰাইব কৰে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণত প্ৰেছ কৰি যাবলৈ নাপাহৰিব আৰু যদি ভাল পায় লাইক এটা কৰিব লগতে কমেণ্ট এটা কৰি যাবলৈ নাপাহৰিব তেন্তে আহক বন্ধুসকল আজি ভিডিঅ'টোলৈ আগবাঢ়োঁ বন্ধুসকল আই টি আই পথ কেতিয়া ওলাব তাৰ আগতে মই এটা কথা আপোনালোকক জনাই দিওঁ এই ন'টিফিকেশ্যনটো দুহেজাৰ তেইছ চনতে ওলোৱা ইয়াৰ এক্সাম হৈছে দুহেজাৰ চৌবিছৰ চৰি পঁচিছৰ ফাৰ্ষ্টত গতিকে এবছৰ লেট হৈ গ'ল কিবা তেওঁলোকৰ টেকনিকেল ইছ্যুৰ কাৰণে হ'ব পাৰে বা এবাৰ কি হৈছিলে মানে পষ্ট ওলাওঁতে একো নাই যি কোম্পানীয়ে একজাম পাতে তাত কিবা খেলি মেলি বুলি আমি শুনিবলৈ পাইছোঁ যিমানটো সত্য আমি ইমানটো নাজানো গতিকে তেনেধৰণৰ কাৰণত এইটো পৰীক্ষাই পষ্টপোন কৰিবলগীয়া হৈছিলে গতিকে দুবছৰ ধৰি এতিয়ালৈকে আই টি আই দি যিখিনি আই টি আই ফিটাৰ ডিজেল বা তেনেধৰণৰ ইলে ইলেক্ট্ৰিকেল ইলেক্ট্ৰিচিয়ানক সেইখিনি পথ ওলোৱা নাই গতিকে কেতিয়া ওলাব আপোনালোকৰ মনত সেইটো ডাঙৰ প্ৰশ্ন তাৰ আগতে আপোনালোকক জনাই দিওঁ এই ফ'ৰ টুৱেণ্টি ওৱান এটা পোষ্টৰ যিখিনি ৰিজাল্টটো দিলে আপোনালোকে গম পায় ৰিজাল্ট দিয়াৰ পিছত এতিয়ালৈকে জইনিং হৈ কমপ্লিট হোৱা নাই গতিকে মই জনাত জইনিং যেতিয়া হ'ব তাৰপিছতে আপোনালোকৰ নতুন পষ্ট ওলাই যাব আৰু হয়তো বেছি দিন নালাগে জইনিং কমপ্লিট হ'বলৈ গ্ৰুপ ৱাইজ আপোনালোকৰ জইনিং হৈয়ে আছে যিসকলে পাছ কৰিছে তাত জইনিং হৈ আছে গতিকে তেওঁলোকৰ জইনিং হৈ শেষ হোৱাৰ পিছতে আকৌ নতুনকৈ আই টি আই প'ট ওলাই যাব গতিকে সেইটো আপোনালোকক জনাই থ'লোঁ পোষ্ট আপোনালোকৰ বাবে আহি যাব যথেষ্ট পোষ্ট আহিব তাতে ডিজেল মেকানিক হওক ফিটাৰ হওক ৱেল্ডাৰ হওক ইনষ্ট্ৰুমেণ্ট হওক ইলেক্ট্ৰিকেল ইলেক্ট্ৰিক ইলেক্ট্ৰনিক এম এম ভি হওক চুপাৰ চাৰ্ভিয়াৰ হওক বাকী সকলো প্লাম্বাৰ হওক চব ট্ৰেডৰ প'ষ্ট অতি সোনকালে আহি যাব ৱায়াৰমেন যি আছে তাৰপিছত হয়তো আপোনালোকৰ পি চি এমৰ পদো নতুনকৈ আহি যাব গতিকে যিসকলে ভাবিছে অইল ইণ্ডিয়াত পদ কেতিয়া আহিব গতিকে তেওঁলোকৰ বাবে এইটো এটা ভাল খবৰ বুলি ক'লোঁ অতি সোনকালে আপোনালোকৰ বাবে অইল ইণ্ডিয়াত পদ মুকলি কৰিব যিহেতু দুবছৰ কোনো ধৰণৰ নতুন পদ তেওঁলোকে উলিয়াই দিয়া নাই গতিকে যিসকলে আই টি আই কৰি ৰাখিছে তেওঁলোকে পঢ়ি থাকক যিমান পাৰে মই সেইটোৱে ক'ব বিচাৰোঁ আৰু আপোনালোকে এতিয়া সুধিব যে এইটো কথাত আপুনি কেনেকৈ গম পালে আপুনি কি অইলৰ মানুহ নেকি তেনেধৰণৰ কথা নহয় সেইটো মানে অইল ইণ্ডিয়া তেনেকুৱা নহয় পোষ্ট যে আপোনাৰ ৰখাই থাকক তেওঁলোকে পোষ্ট থাকিলে খালি কৰি তেওঁলোকে উলিয়াই দিবই ল'ৰাক চাঞ্চ দিবই অপেক্ষা দিবলৈ সেইটো বিশ্বাস আছে মানে যোৱা তিনিবছৰ চাৰি বছৰত যিটো অভিজ্ঞতাৰ ফলৰ পৰা আপোনালোকক কৈছোঁ আৰু পোষ্টটো আহিব চিঞৰ আহিবই আপোনালোকে সেইটো টেনশ্যন ল'ব লাগে যিসকলে পঢ়ি আছে তেওঁলোকে পূৰা পঢ়ি থাকক আৰু এইখিনি জইনিং হৈ যোৱাৰ পিছতে আপোনালোকৰ হয়তো নতুন পোষ্ট আহি যাব গতিকে ইয়াত কিমান কিহত কিমান পোষ্ট আহিব সেইটো সুধিলেহে মই ক'ব নোৱাৰিম হয়তো বহুতে ইয়াৰ পিছত খুলিবই কিমানমান পোষ্ট আহিব পাৰে গতিকে তেনেধৰণৰ প্ৰশ্নৰ উত্তৰ মোৰ হাতত নাই কিন্তু পথ আহিব যে সেইটো চিয়'ৰ নতুন পথ আপোনালোকৰ বাবে ওলাই যাব গতিকে বন্ধুসকল ভিডিঅ'টো বেছি দীঘল নকৰোঁ এইটো এটা আপনাদের ইনফরমেশন কলো ইমান যদি চাই আপনাদের নিশ্চয় চ্যানেলটা সাবস্ক্রাইব করব যকে আই টি আই করেছে শেয়ার করব আজিল ভিডিওটি ইমানে যদি চাই ভাল পালে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে বেলাইকন্ট প্রেস করে যাবলে নাপাহ